গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভাল। আজি ব্লগটো মোৰ অৰুণাচলত ডে ছিক্স, ছয় নম্বৰ দিন। আৰু আজি দিনটো কেনেকৈ যায়, কি কি কৰোঁ, কি কি শ্বিডিউল, ৱৰ্ক শ্বিডিউল, তাৰপৰা আৰু কিবাকিবি দেখাবলৈ এক্সপ্ল'ৰ কৰি দেখাবলৈ চেষ্টা কৰিম। চাব অৰুণাচলৰ বিউটি আৰু ইয়াৰে কালচাৰৰ বিষয়ে, ইয়াৰে মানুহবোৰৰ বিষয়ে আৰু বিভিন্ন ধৰণৰ বস্তু দেখাবলৈ চেষ্টা কৰিম। চাই থাকিব ভিডিঅ'টোত। এতিয়া অলপ মৰ্ণিং ৱাকত আহিছোঁ, বাজিছে 6টা আৰু যিহেতু একদম আৰ্লি মৰ্ণিং আহিলে বহুত ঠাণ্ডা হৈ থাকে, সেইকাৰণে অলপ 6টা বজাত আহিছোঁ যিহেতু অলপ পিছত ৰ'দ ওলাব। এতিয়া ভাল লাগিছে, নেচাৰৰ মাজত আছোঁ, চাৰিওফালে আপোনালোকে দেখিছে। এতিয়া মেইন ৰোডৰ ফালে যাম, তাৰপিছত আপোনালোকক দেখাম। চাই থাকিব। দুখন হোটেলত আহিছোঁ, ইয়াতে সোমালোঁ ব্ৰেকফাষ্টৰ কাৰণে। 7টা বজাত কিটচেন অ'পেন হয় বোলে, ইয়াতে চাওঁ কি। বাবাক বিচাৰোঁতে বিচাৰোঁতে এয়া বাবাক পাই গ'লোঁ ইয়াতে। এয়া বাবা এক মন্দিৰ, শিৱলিংগ আছে আৰু যিটো মন্দিৰ বন্ধ হয় এতিয়া ভিতৰত যাব নোৱাৰোঁ, মই আহিম বাৰু পিছত। চাই থাকিব আপোনালোকে ভিডিঅ'টো। মৰ্ণিং ফ্ৰেণ্ডছ, নামচাইত যিহেতু আছোঁ, অলপমান ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈ ওলাই আহিছোঁ, কাৰণ হেল্থটো বহুত ইম্পৰ্টেণ্ট, বহুত দিন ৱৰ্কআউট কৰা হোৱা নাই সেইকাৰণে। আৰু আগলৈ দেখাই দিম। নামচাই ডিষ্ট্ৰিক্ট হস্পিটেল আছে, এইফালে অলপ চাব যাওঁ কেনেকুৱা হয় ডিষ্ট্ৰিক্ট হস্পিটেল। ইয়াতে জেগাবোৰ বহুত ক্লিননেছ, ৰাস্তা পদূলিবোৰ বহুত ধুনীয়া আৰু বহুত এডভান্স ডেভেলপমেণ্ট হৈছে বহুত সোনকালে ইয়াতে, যিহেতু অৰুণাচল গভৰ্ণমেণ্টে বহুত ফ'কাছ কৰে নিজৰ ঠাইখিনিক ডেভেলপ কৰাত। মই আগৰ পৰা আহোঁতো পাইছোঁ আৰু এইবাৰো বহুত ডেভেলপমেণ্ট দেখিছোঁ। লাষ্ট ইয়েৰ মই চাগে ওৱান ইয়েৰে হোৱা নাই অহা, আৰু ওৱান ইয়েৰত বহুত কিবা কিবি ডেভেলপমেণ্ট হ'ল ইয়াতে নামচাইত। এইবোৰ নতুন নতুন কনষ্ট্ৰাকশ্যন চলি আছে ইয়াতে, ধুনীয়া ধুনীয়া। নামচাই ডিষ্ট্ৰিক্ট হস্পিটেল IPD, ইয়াতে কিবা কিবি বেমাৰ হ'লে মানুহে দেখাব পাৰে। তো ইয়াতে ষ্ট্ৰীটত ছাইডত এখন দোকান আছে, ইয়াতে চাহটো খাই তালৈ যাম। হোটেলত ভিজিট কৰি ব্ৰেকফাষ্ট কৰি আজি বহুত কাম আছে, সেইখিনি দেখাই থাকিম। চাই থাকিম, হোটেলত সোমাম, চাওঁ কিটচেন অ'পেন হ'লনে নাই, ব্ৰেকফাষ্টটো কৰি আৰু ৰয়িঙৰ দিশে আগবাঢ়িব লাগিব আজি, যিহেতু কাম আছে। নামচাইৰ পৰা আপ ডাউন হৈ আছে, চাই থাকিব। কমপ্লেক্সৰ এখন ইয়াতে আহিছোঁ ব্ৰেকফাষ্টটো কৰি, যিহেতু হোটেলছত গৈছিলোঁ কিন্তু তাত নাপালোঁ। মৰ্ণিং বহুত সোনকালে যোৱা হৈছে বিকজ মই ট্ৰেভেল কৰিব লাগিব আজি, আৰু সেইকাৰণে ইয়াতে ব্ৰেকফাষ্ট কৰি ওলাই যাম। পালোঁ পালোঁ।